Director of Land Records and Surveys Assam Lat 552টা ভেকেন্সি আহিছে পাৰ্মানেন্ট ভেকেন্সি মানে অসমৰ ভূমি আৰু ৰেকৰ্ড জৰীপ বিভাগত এই চাকৰিকেইটা আহিবলৈ গৈছে সো ইয়াত আপোনালোকে মিনিমাম 10 পাছ কৰিলে এপ্লাই কৰিব পাৰিব তাৰ লগতে আৰু এটা সাৰ্টিফিকেট দৰকাৰ আছে সো সেইটো আনিবৰ কাৰণে ভিডিঅ'ৰ লাষ্টলৈকে চাওক তাৰ লগত আপোনালোকৰ স্যালাৰি সিলেকশন প্ৰসেস এটু যে আমি ডিটেইলছ এটো ভিডিঅ'ত থৈ দি আপোনালোক দি যাম যাতে মই দিয়া একো এটা নিউজ আপোনালোকে মিছ নকৰে সেই কাৰণে ভিডিঅ'টো লাষ্টলৈকে চাওক নমস্কাৰ মই নিকিপ স্বাগতম জনাইছো নলেজ হ'ব এটি ইম্পৰ্টেন্ট ভিডিঅ' সো আহক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰো যেহেতু মই আপোনালোকক অলৰেডি কৈছো ভেকেন্সিটো আছে ল্যান্ড ৰেকৰ্ডছ এসিস্ট্যান্ট মানে এলআৰএ ৰিক্ৰুটমেন্ট 2026 যত থাকিব আপোনালোকৰ 552টা ভেকেন্সিজ অসমৰ কাৰণে স্পেশালি ফৰ আসাম ওলাইছে গভৰ্নমেন্ট জব হয় ঠিক আছে সো ইয়াত 550টা আপোনালোকৰ ভেকেন্সি আছে ল্যান্ড ৰেকৰ্ডছ এসিস্ট্যান্টৰ কাৰণে এলআৰএ কাৰণে সো আসাম ল্যান্ড ৰেকৰ্ড সাবঅৰ্ডিনেট সাৰ্ভিস ৰুল এমেন্ডমেন্ট 2025 আণ্ডাৰত এই পদ কেইটা আছে সো চাও হৈছে পাৰ্মানেন্ট পোষ্ট তাৰ লগতে আপোনালোকক কি লাগিব সকলোখিনি মই ডিটেইল দি যাম আপোনালোকক দেৰিকে দি আছো অৰ্গানাইজেচন নেমটো হৈছে ডাইৰেক্টৰ অফ ল্যান্ড ৰেকৰ্ডছ এণ্ড সাৰ্ভেজ অফ আসাম যত থাকিব নাম্বাৰ অফ পোষ্ট 552 মিনিমাম এডুকেশন কোৱালিফিকেশন ইয়াত 10 পাছ লাগিব ইয়াত এপ্লাই কৰিব কাৰণে লগতে আৰু এটা সাৰ্টিফিকেট দৰকাৰ আছে লগতে আসাম গভৰ্নমেন্টৰ জব হয় এপ্লাই কৰিব হলে অনলাইন জয় কৰিব পাৰিব সো যদি কৰিব খোজে আমাৰ থ্ৰু দি এপ্লাই কৰা পাৰে স্ক্ৰিনত মোৰ নাম্বাৰ দিয়া আছে মোক যোগাযোগ কৰিলে হ'ল মই আপোনালোকক সকলোখিনি তথ্য এটো কৈ দিম সো প্ৰথম পোষ্ট নেমটো অলৰেডি কলো এলআৰএ পোষ্ট হয় টোটাল ভেকেন্সি 552 স্যালাৰি টেবল চাইলো 14000 টকা বলে 70000 টকা থাকিব মানে গ্ৰেড 3 লেভেলত পোষ্ট হয় লগতে গ্ৰেড পে দিয়া আছে 6200 টকা প্ৰত্যেক মাহেকত সো আপোনালোকৰ স্যালাৰিটো ধৰি ৰাখক ইন বিটুইন 35 to 40 বা 45000 ৰ ভিতৰত আপোনালোকক হ'বলৈ গৈ আছে লোকেশন কি দি আছে ভেৰিয়াছ লোকেশন আন্ডাৰ দা ডাইৰেক্টৰ অফ ল্যান্ড ৰেকৰ্ডছ এণ্ড সাৰ্ভিস অফ আসাম মানে অসমৰ যিকোনো ডিস্ট্ৰিক্টতে আপোনালোকৰ জবটো হ'ব পাৰে যেটো হোম গভৰ্নমেন্টৰ জবটো হয় তাৰ পাছত ইয়াত কি লাগিব সক মেট্ৰিক পাস কৰিব লাগিব আমি যিকোনো আপোনালোকৰ সেন্ট্ৰেল বা ষ্টেট গভৰ্নমেন্টৰ বৰ্ডৰ পৰা হলে হ'ল তাৰ লগতে মাষ্ট হেভ সাকসেসফুলি কমপ্লিটেড এটা সাৰ্টিফিকেট আছে যাক কোৱা হয় RCCC মানে ৰেকৰ্ডাৰ সাৰ্টিফিকেট ক্লাছৰুম যেটো নেকি আসাম গভৰ্নমেন্টৰ ফালৰ পৰা দিয়া হয় কোনো প্ৰাইভেট নহয় আৰু গভৰ্নমেন্ট অৰ্গানাইজেচন থ্ৰু দিহে দিয়া হয় যদি কোনোবাই 10 পাস কৰাৰ পাছত বা হাই সেকেন্ডাৰী পাস কৰাৰ পাছত এনেকুৱা কোনো সাৰ্টিফিকেট কৈ ৰাখিছা তেতিয়াহলে আজি ভিডিঅ কমপ্লিটলি তোমালোকৰ কাৰণে তোমালোকে ইয়াত গৈ পেলাই ইজিলি এটা এপ্লাই কৰিব পাৰিবা যেটো নেকি সেটেলমেন্ট ট্ৰেনিং সেন্টাৰ ডেকাগাঁও গুৱাহাটী এই সাৰ্টিফিকেটটো দিয়া হয় গভৰ্নমেন্ট অৰ্গানাইজেচন হয় গভৰ্নমেন্ট ফালৰ পৰা দিয়া হয় তাৰ পাছত প্ৰফিচিয়েন্সি ইন কম্পিউটাৰ এণ্ড টাইপিং অফ 30 words per minute মানে WPM হলে ইন আসামিজ বা বাইলিংগুৱেল বা ইংলিছ হ'ব পাৰিব যদি আপোনাৰ টাইপিং স্পীডটো আছে 30 word per minute ইজিলি এপ্লাই কৰিব পাৰিব এজ লিমিট এটো পদৰ কাৰণে মিনিমাম 21 ইয়াৰ্স আৰু ম্যাক্সিমাম কৈছে 40 বছৰ মানে জেনাৰেল ক্যাটেগৰী সকলৰ কাৰণে এটো আপোনালোকৰ ন্যূনতম 21 ইয়াৰ্স আৰু ম্যাক্সিমাম এজ 40 বছৰ হলে এপ্লাই কৰিব পাৰে বাকি যদি কোনবা কমিউনিটি আন্ডাৰ আছে যেনেকৈ ST SC OBC PWBD বা এক্স সাৰ্ভিসমেন তেওঁলোকে ইয়াত এজ ইলেকশন পাই যাব যেনে ST SC হলে 5 ইয়াৰ্স আপোনালোকৰ OBC NCL হলে মানে নন ক্ৰিমিনেল হলে 3 ইয়াৰ্স PWBD হলে 10 ইয়াৰ্স আৰু এক্স সাৰ্ভিসমেন হলে আপোনালোকৰ সুবিধাটো পাই যায় সব লিখা আছে এজ ইলেকশন এপ্লিকেবল ফৰ ৰিজাৰ্ভ ক্যান্ডিডেট এজ পাৰ গভৰ্নমেন্ট নৰ্মছ মতে পাই যাব তাৰ পাছত আহি গল সিলেকশন প্ৰসিডিউৰটো কেনেকুৱা হ'ব দা সিলেকশন উইল বি বেসড অন টু স্টেজেস প্ৰসেস মানে দুটা ষ্টেজত আপোনালোকৰ সিলেকশন প্ৰসেসটো হ'ব প্ৰথম ষ্টেজটো দিয়া থাকিব এট ৰিটেন মাৰ্কস হ'ব MCQ প্যাটাৰ্ণত 80 নম্বৰৰ ওপৰত যত থাকিব ম্যাথমেটিক্স ক্লাস 10 লেভেলৰ পৰা 10 মাৰ্ক আহিব কনভেনচনাল সাৰ্ভে পৰা আহিব 50 মাৰ্কস আহিব মডাৰ্ন সাৰ্ভে পৰা আহিব 20 মাৰ্কস আহিব আৰু নেগেটিভ মাৰ্কিং দিয়া আছে 0.25 মানে যদি আপোনালোকে 4টা কোৱেশ্চন ভুল কৰে আপোনালোকৰ 1 মাৰ্ক এটা কাটা যাব যেটো 2.5 কে আপোনালোকৰ দিয়া আছে ইচ ৰং এনসাৰৰ কাৰণে দ্বিতীয়তে হ'ব আপোনালোকৰ স্কিল টেষ্ট যেটো কম্পিউটাৰ প্ৰফিচিয়েন্সি বুলি কোৱা হয় যত থাকিব আপোনালোকৰ 20 মাৰ্কস সো ৰিটেন এক্সামত 80 মাৰ্কস আৰু স্কিল টেষ্টত আপোনালোকৰ 20 মাৰ্কস দিয়া আছে অল টোটাল মিলাই পেলাই 100 মাৰ্কস হৈ আছে স্কিল টেষ্ট আপোনালোকৰ কি হ'ব সক আসামিছত বা বাইলিংগুৱেল ইউনিকোড টাইপিং হ'ব যত নেকি আপোনালোকৰ 30 word per minute টাইপ কৰিব লাগিব দেন বেসিক কম্পিউটাৰ অপাৰেচনৰ বিষয়ে খুদিব দেন ডকুমেন্ট প্ৰিপাৰেচন ফৰ এণ্ড ফৰমেটিং মানে ডকুমেন্ট প্ৰিপেয়াৰ কৰিব পাৰে না যেনে MS অফিসত বা পাৱাৰ পইণ্টত আপোনালোকে টাইপিং কৰা বা কাম কৰা হেবি আছে নেকি চেক আউট কৰিব ডাটা এন্ট্ৰি বা ফাইল হ্যান্ডলিং আৰু প্ৰিন্টিং কৰা যদি পাৰে নে নোৱাৰে সেইখিনি চেক আউট কৰা হ'ব ইয়াৰ জৰিয়তে স্কিল টেষ্টৰ জৰিয়তে সো এইখিনি আপোনালোকৰ ইজি হয় ইমান টাফ নহয় আৰু ৰিটেন এক্সামত ইমান টাফ হ'ব নাযায় যেটো আসাম গভৰ্নমেন্টৰ জব হয় আপোনালোকে ইয়াত এইটো পদৰ কাৰণে ইজিলি প্ৰিপাৰেচন কৰিব পাৰিব যাৰ হাতত RCCC সাৰ্টিফিকেট আছে তেওঁলোকে as soon as possible পাইলে এপ্লাইটো কৰি লোৱা তোমালোকৰ কাৰণে গোল্ডেন অপৰচুনিটি আহিব গৈ আছে গভৰ্নমেন্ট জব হয় পাৰ্মানেন্ট জব হয় লগতে মিডিয়াম কোৱালিফাইং মাৰ্কস আনৰিজাৰ্ভ ক্যাটেগৰী কাৰণে 32 মাৰ্কস দিছে ৰিটেন এক্সামিনেশন যত নেকি 80 মাৰ্কসৰ হ'ব তাৰ পৰা আপোনালোকে 32 মাৰ্কস পাব লাগিব প্লাস 8 মাৰ্ক আপোনালোকৰ স্কিল টেষ্ট মানে 12 মাৰ্কসৰ দুটো এক্সাম্পল গৈছে 20 মাৰ্কসত তাৰ পৰা আপোনালোকে 8 নম্বৰ পাব লাগিব কোৱালিফাই কৰিবৰ কাৰণে আৰু 80 নম্বৰৰ পৰা আপোনালোকে 32 মাৰ্কস পালে ইয়াত আপোনালোকে ইজিলি কোৱালিফাই হৈ যাব সো 80 মাৰ্কসৰ এক্সামত 32 মাৰ্কস পাব লাগে ইয়াত কোনো ডাঙৰ কথা নহয় ইজিলি কোৱালিফাইং কৰিব পাৰিব বাকি OBC MOBC ST প্লেন আৰু ST হিলছ বা SC বা PWBD কাৰণে 24 মাৰ্কস অকল ইয়াত দিছে কোৱালিফাইং কৰিবৰ কাৰণে মানে 80 মাৰ্কসৰ পৰা 24 মাৰ্কস ভাল চাও পাইছে বহুত এটা হিউজ ডিফাৰেন্স আহি গৈছে মাৰ্কসৰ ক্ষেত্ৰত লগতে 6 মাৰ্ক দিছে অকল 20 মাৰ্কৰ পৰা 6 মাৰ্ক পাব লাগিব স্কিল
টেষ্টত সো ইমান টাফ নহয় যদি আপোনালোকে ভালকৈ অলপ প্ৰিপাৰেশ্যন কৰে এনেকুৱা এটা গভৰ্ণমেণ্ট জব পাবলৈ আপোনালোক সক্ষম হৈ যাব হাউ টু এপ্লাই কেনেকৈ কৰিব ইয়াৰ কাৰণে আপোনালোকে চাওক ইণ্টাৰেষ্টেড এণ্ড সুইটেবল কেণ্ডিডেট হু হেভ ফুলফিল দ্য এবভ মেনশ্যন এলিজিবিলিটি ক্ৰাইটেৰিয়া আমি এপ্লাই অনলাইন মানে আপোনালোকে অনলাইন যোগেদি কৰিব লাগিব আমাৰ যোগেদি আপোনালোকে কৰিব পাৰে বা নিজেও যদি কৰিব পাৰে নিজে ফলৰ পৰা আপোনালোকে এপ্লাইটো কৰিব পাৰিব বাট আমাৰ যদি কৰিলে আমি সম্পূৰ্ণ কাৰেক্ট ৱেত আপোনালোকে এপ্লাইটো কৰি দিম এইটো এই যোনটো পদ ওলাব গৈছে যিটো নেকি আজিৰ পৰা ষ্টাৰ্ট হৈ গৈছে আপোনালোকে ইজিলি আমাৰ যদি কৰা পাৰিব নিজৰ ফালৰ পৰা কৰিব পাৰিব সেৱা পৰ্টেল যাব লাগিব মই আপোনাক সেৱা পৰ্টেল দেখাই দিছোঁ এবাৰ এইটো হৈছে গভৰ্ণমেণ্ট অফ আসামৰ অফিচিয়েল ৱেবছাইট যিটো নেকি বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসাম ইয়াত থ্ৰু দি আপোনালোকে এপ্লাইটো কৰিব লাগিব আসাম লেণ্ড এণ্ড ৰেকৰ্ডছ যোনটো পদ আহিব গৈছে তাৰ কাৰণে চ' আপোনালোকে ইয়াত চাব হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট অফিচিয়েল ৱেবছাইট হয় আসাম গভৰ্ণমেণ্টৰে হয় বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন সেৱাৰ ফালৰ পৰা আহিছে চ' আপোনালোকৰ ইয়াত থ্ৰু দি আপোনালোকে এপ্লাইটো কৰি দিব সম্পূৰ্ণ অথেণ্টিক লেজিটিমেট জব হয় আসাম গভৰ্ণমেণ্টৰে জব হয় কোনো বেলেগ গভৰ্ণমেণ্টৰ জব নহয় অসমত যদি কোনোবা জব কৰিব খোজে এইটো এটা গল্ডেন অপৰচুনিটি আহিব গৈছে আজিৰ পৰা ষ্টাৰ্ট হৈ গৈছে আপোনালোকে আমাক যোগাযোগ কৰক আমি এপ্লাই কৰি দিম তাৰ লগতে 20 তাৰিখে আসাম কোঅপাৰেটিভ এফেন্স বেংকতো জব ষ্টাৰ্ট হ'বলৈ গৈ আছে তাতো আপোনালোকৰ ভালেমান পদে আছে তাতো আপোনালোকে যদি এপ্লাই কৰিব খোজে 20 তাৰিখে আহিব আমাক যোগাযোগ কৰিব আমি এপ্লাইটো কৰি দিম আপোনালোকৰ ঠিক আছে চ' আপোনালোকে সাইটটো খোলাৰ পাছত ইম্পৰ্টেণ্ট ৱেবছাইট জব গৈ নিজৰ এটি নাম্বাৰ বা জিমেইল দি পেলাই ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব সকলোখিনি ডিটেইলছ দি ল'ব ফটো চিগনেচাৰ দি পেলাই যিটো নেকি আপোনালোকৰ আছে এইটো আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাইটো কৰি ল'ব পাৰিব চাওক ডকুমেণ্ট কিছুমান আছে ডকুমেণ্ট ৰিকুৱাৰ্ড ফৰ ভেৰিফিকেশ্যন ষ্টেজ কি ডকুমেণ্ট লাগিব ভেৰিফিকেশ্যন ষ্টেজত হাৰ্ড কপি অফ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম যিটো নেকি আপোনালোকে এপ্লাই কৰিব সেইটো আপোনালোকে লৈ যাব লাগিব দেন ক্লাছ 10 বা 12ৰ এডমিট কাৰ্ড বা পাছ চাৰ্টিফিকেট ফৰ এজ প্ৰুফ মানে বয়সৰ ক্ষেত্ৰত চাবৰ কাৰণে এই দুটা বস্তু লাগিব 10 বা 12ৰ আপোনালোকৰ এডমিট কাৰ্ড নহ'লে পাছ চাৰ্টিফিকেট লাগিব পিছত মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট অফ অল এক্সামিনেশ্যনছৰ আপোনালোকৰ যিমানখিনি অৰ্হতা বা যিমানখিনি এডুকেশ্যন কোৱালিফিকেশ্যন ল'ব এপ্লাই কৰিব সেইটো লাগিবই তাৰপিছত R666 পাছ চাৰ্টিফিকেটটো আপোনালোকক খুবেই কম্পালসৰি আৰু উইদাউট দ্যাট এটো ইম্পসিবল হ'ব এটো পছয় এপ্লাই কৰিব কাৰণে সো যদি কোনোবাই এনেকুৱা লেন্স সাৰ্ভে সাৰ্টিফিকেট উলাই ৰাখিছা তেওঁলোকৰ কাৰণে গোল্ডেন অপৰচুনিটি আছে ইয়াৰ জৰিয়তে তোমালোকে এপ্লাইটো কৰিব পাৰিবা তাৰ পাছত কাষ্ট সাৰ্টিফিকেট যদি তোমালোকে কাষ্টৰ আন্ডাৰত এপ্লাই কৰিছা কাষ্ট সাৰ্টিফিকেট দিবই লাগিব ডিসেবিলিটি যদি কোনোবা আছে ফিজিক্যাল ডিসেবিলিটি আছে তেওঁলোকে সাৰ্টিফিকেট দিব লাগিব ডিক্লেৰেশ্যন ফ্ৰম এ স্মল ফ্যামিলি নৰ্মছ এটো ফাইলটো যদি আপোনালোকৰ তাত নাই আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা ডাউনলোড কৰি ল'ব মই তাতে এই ফৰ্মটো দি দিম তাৰপৰা ডাউনলোড কৰি পেলাই ফিল আপ কৰি পেলাই এপ্লাই কৰিব লাগিব দেন মোবাইল নম্বৰ হোৱাটছআপ নম্বৰ বা ইমেইল আইডি দিয়াটো খুবেই দৰকাৰ দেন নো অবজেকশন সাৰ্টিফিকেট হে সকলৰ কাৰণে যোনকি অলৰেডি বা গভৰ্ণমেণ্ট সেক্টৰত জব কৰি আছে ইয়াৰ আবেদন প্ৰক্ৰিয়া আজিৰ পৰা আৰম্ভ হ'বলৈ গৈ আছে মানে 15 মাৰ্চ 2026 পৰা আৰম্ভ হৈছে আৰু ইয়াৰ আবেদন কৰাৰ লাষ্ট তাৰিখ দিয়া হৈছে 30 এপ্ৰিল সো আপোনালোকৰ তাত মোটামুটি 1 মাহ আৰু 15 দিন মানে 45 ডেজ সময় আছে ইজিলি গপল আপোনালোকে এপ্লাইটো কৰিব পাৰিব মই আপোনালোকে এবাৰ অফিচিয়েল যোনটো এডভাৰটাইজমেন্ট ওলাইছে দেখাই ল'ব খুজিছো এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেন্ট যেটো নেকি আসাম লেণ্ড ৰেকৰ্ডছ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছে চাও পাইছে সকলোখিনি দিয়া আছে কেতিয়াবা আৰম্ভ হ'ব লেণ্ড ৰেকৰ্ড এছিষ্টেণ্ট এলআৰএ পদৰ ওপৰত আহিছে স্যালাৰি দিয়া হৈছে ইমানখিনি পাছত আপোনালোকৰ 552 টা ভেকেন্সি আছে কোনো দিয়া আছে তাৰ লগতে কি লাগিব নালাগিব কেনেকৈ এপ্লাই কৰিব সিলেকশন প্ৰসেস মাৰ্কস কিমানখিনি কৰপ বা কিমান মাৰ্কস আহিব ৰিটাৰ্ন টেক্সত কিমান থাকিব কিমান কোৱালিফাইং দিছে সকলোখিনি A to Z ইয়াত দিয়া হৈ আছে সো সম্পূৰ্ণ তথ্য মই আপোনাক দেখাই দিছো যদি আপোনাক এই ফাইলটো লাগে তেতিয়াহলে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ পৰা ডাউনলোড কৰিব পাৰিব লগতে এজ ৱেল এজ মোৰ WhatsApp চেনেলৰ পৰা ডাউনলোড কৰিব পাৰিব সো যোনজনে এতিয়ালৈকে চেনেলটো ফলো কৰা নাই প্লিজ কাইন্ডলি জয়েন কৰি ল'ব যাতে এনেকুৱা ধৰণৰ আপডেটখিনি আপোনালোকে মিছ কৰিব নোৱাৰে আগন্তুক দিনত বহুত কিবা আপডেট আহিব আমি সৰু পদ যিবিলাক ওলাই আছে সকলোখিনি কভাৰ আপ কৰিব চেষ্টা কৰোঁ কাৰণ নেজানো কাৰ ক্ষেত্ৰত দৰকাৰ পৰি যায় কাৰ এটো নিড আছে সো সেই তাৰ ওপৰত আমি ডিপেন্ড কৰি আমি সকলোখিনি চিন্তা কৰি পেলাই আমি সকলোখিনি পদৰ বিষয়ে ডিসকাস কৰোঁ আৰু আপডেটটো দি দিওঁ সো এইখিনি আছে আজিৰ ভিডিঅ' লগ পাম না নলেজ হ'ব আন এটি ইম্পৰ্টেণ্ট ভিডিঅ'